মোৰ অন্য এটি ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। তো সকলোৱে মোক কমেণ্টত জনাইছিলে যে তোমালোক ইংৰাজীৰ অসমীয়া এক্সপ্লেনেশ্যন লাগে। তো এতিয়া মই নতুনকৈ এটা ভিডিঅ' আনিম বুলি ভাবিছোঁ যে সকলোকে HS যিবোৰ ফাইনেল এক্সামিনেশ্যন দিবা, ইংৰাজীখন বহুতে বুজি নোপোৱা, আৰু আমাৰ অসমীয়া মাধ্যমৰ ছাত্ৰটোৰ এটাই প্ৰব্লেম যে ইংৰাজীখন ভালদৰে বুজি নাপায় আৰু লিখিব নোৱাৰে। গতিকে মই যিবোৰ চেপ্টাৰ আছে ইংৰাজীত ফ্লেমিংকৰ গোটেইবোৰ অসমীয়াত এক্সপ্লেনেশ্যন দিম। লগতে কোনটো টপিকৰ পৰা কিমান কুৱেশ্যন আহে বা কোনটো চেপ্টাৰৰ পৰা কি কুৱেশ্যন আহিব পাৰে সেইবোৰ গোটেইখিনি এক্সপ্লেনেশ্যন কৰি দিম। তেতিয়া তোমালোকৰ সুবিধা হ'ব আৰু অসমীয়াখিনিও বুজি পাবা যে চেপ্টাৰটোত কি আছে, নহ'লেতো আমি বুজিয়ে নাপাওঁ যে চেপ্টাৰটোত কি আছে বা কি কৈছে। গতিকে সেইকাৰণে মই এইটো ব্যৱস্থা ল'ম বুলি ভাবিছোঁ। তো তোমালোকে কি ভাবা মোক কমেণ্টত জনাবা। আজিৰ পৰা এইটো ষ্টাৰ্ট দিম। আজি প্ৰথমতে দ্য লাষ্ট লেচন বুলি যিটো চেপ্টাৰ আছে সেইটো আমি আৰম্ভ কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ, মই দ্য লাষ্ট লেচনটো স্ক্ৰীণত দিম, তাৰপিছত পেৰেগ্ৰাফ ৱাইজ কৈ যাম আৰু অসমীয়াটো কৈ যাম। তোমালোকে একদম স্কিপ নকৰিবা। কুৱেশ্যন এনচাৰ কেনেকুৱা আহে তাৰ পৰা সেইবোৰো কৈ দিম। লগতে এইটো চেপ্টাৰৰ নোটছবোৰো মই দি দিম এইটো ভিডিঅ'ৰ পিছত, নেক্সট ভিডিঅ'ত দি দিম। তোমালোকে এনেদৰে ক্লিয়াৰ কৰি গৈ থাকিবা, তেতিয়া পৰীক্ষাত এটা ভাল মাৰ্ক পাবা। তো ভিডিঅ'টো ভালদৰে চাই থাকা, একদম স্কিপ নকৰিবা। তো এতিয়া চোৱা দ্য লাষ্ট লেচন। ইয়াৰ পৰা প্ৰথমতে অথৰৰ বিষয়ে অলপ কৈছে, কি কৈছে চোৱাচোন। এলফন্স ডডেট আছে অথৰটোৰ নাম, তোমালোকে জানা এইটো আহে কিন্তু পৰীক্ষাত। অথৰটোৰ নাম কি দ্য লাষ্ট লেচনৰ। তাৰপিছত চোৱা অথৰ ৱাজ এ ফ্ৰেঞ্চ নভেলিষ্ট এণ্ড শ্বৰ্ট ষ্টৰী ৰাইটাৰ। দ্য লাষ্ট লেচন is set in the days of the Franco-Prussian War, in which France was defeated by Prussia, led by Bismarck. ইয়াতে কি কৈছে চোৱা, এলফন্স ডডেট এজন ফ্ৰেঞ্চ নভেলিষ্ট আছিল আৰু শ্বৰ্ট ষ্টৰী ৰাইটাৰ আছিল, তেখেতে শ্বৰ্ট ষ্টৰী ৰাইট কৰিছিল। তাৰপিছত দ্য লাষ্ট লেচনটো ক'ৰ পৰা লৈছে, ফ্ৰেংকো প্ৰুছিয়ান ৱাৰ যিখন হৈছিল 1870 পৰা 1871 ভিতৰত হৈছিল, যিখনত ফ্ৰান্স হাৰিছিল প্ৰুছিয়াৰ দ্বাৰা। আৰু প্ৰুছিয়াক কোনে লিড কৰিছিল, তেওঁৰ নাম আছিল বিছমাৰ্ক নামৰ সৈনিকজনে লিড কৰিছিল। আৰু ইয়াত এইটো কুৱেশ্যন আহে যে কোনে লিড কৰিছিল, যোৱাবাৰ আহিছে বিছমাৰ্ক, 1 নম্বৰৰ কাৰণে আহে। তাৰপিছত চোৱা, প্ৰুছিয়া দেন কনচিষ্টেড অফ হোৱাট নাও আৰ ইন দ্য নেশ্যনছ অফ জাৰ্মানী, পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া। তো তাৰপিছত প্ৰুছিয়াখন কিহত ভাগ হৈ গ'ল, জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰিয়াত ভাগ হৈ গ'ল। এইটো কুৱেশ্যন আহে, প্ৰুছিয়া এতিয়া কোন তিনিখন ৰাষ্ট্ৰ হৈছে সেইটো কুৱেশ্যন আহে। তাৰপিছত ইন দিছ ষ্টৰী দ্য ফ্ৰেঞ্চ ডিষ্ট্ৰিক্টছ অফ আলছেক এণ্ড লৰেইন হেভ পাছড ইনটু প্ৰুছিয়ান হেণ্ডছ। ৰিড দ্য ষ্টৰী টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল। তো ইয়াতে সেইটোৱে কৈছে, আলছেক আৰু লৰেইন যে ফ্ৰেঞ্চৰ পৰা প্ৰুছিয়ানৰ হাতলৈ গৈছিল, তেতিয়া কি ঘটনানো হৈছিল এই ষ্টৰীটোত আছে, আৰু স্কুলত কি ইয়াৰ এফেক্ট পৰিছিল সেইটো ইয়াত বুজোৱা হৈছে। তো তোমালোকে ষ্টৰীটো এতিয়া ভালদৰে চাবা। তো ষ্টাৰ্টিং দিয়াৰ আগতে এটা কথা কৈ দিওঁ, মই এইখনত পঢ়িছিলোঁ যিহেতু এই কিতাপখনতে মই শ্বৰ্ট পইণ্টবোৰ লিখি লৈছিলোঁ বা নজনা অৰ্থবোৰ লিখি লৈছিলোঁ, আৰু কি কুৱেশ্যন ইয়াৰ পৰা ইম্পৰ্টেণ্ট সেইবোৰ লিখি লৈছিলোঁ। তো তোমালোকে ইমান মাইণ্ড কৰি নাথাকিবা লিখাবোৰ, এতিয়া ষ্টৰীটোত ধ্যান দিয়া। তো প্ৰথমতে চোৱা কি কৈছে, আই ষ্টাৰ্টেড ফৰ স্কুল ভেৰি লেট ডেট মৰ্ণিং এণ্ড ৱাজ ইন গ্ৰেট ড্ৰেড অফ এ স্কল্ডিং, especially because Hamel had said that he would question us on participles and I did not know the first word about them. তো ইয়াতে চোৱা, আইৰ পৰা ষ্টাৰ্ট কৰিছে, ইয়াতে ফ্ৰেঞ্চে ষ্টাৰ্ট কৰিছে, কিন্তু ইয়াত প্ৰথমতে আমাক ফ্ৰেঞ্চে ষ্টাৰ্ট কৰা বুলি দিয়া নাই, আই বুলি কৈছে। তো কুৱেশ্যনটো তোমালোকৰ পৰীক্ষাত এনেদৰে আহে যে এইটো লাইন প্ৰথমতে উঠাই দিয়ে, দি পেলাই দিয়ে যে হিয়াৰ আই মিনছ, এনেদৰে সোধে কুৱেশ্যনটো। তো তোমালোকে হিয়াৰ আই মিনছ ফ্ৰেঞ্চ, এইটো তোমালোকে লিখিব লাগিব। তো তোমালোকে চোৱা এতিয়া কি কৈছে, যে সিদিনা ৰাতিপুৱা পলমকৈ মই স্কুললৈ গৈছিলোঁ আৰু বৰ ভয় খাইছিলোঁ, বিশেষকৈ হেমেলে সেইদিনা আমাক পাৰ্টিচিপলৰ বিষয়ে প্ৰশ্ন সোধাৰ কথা আছিল। মই ইয়াৰ বিষয়ে একোকে নাজানিছিলোঁ, এইটো ইয়াতে প্ৰথমতে কৈছে। তাৰপিছত চোৱা, ফৰ এ মমেণ্ট আই থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ড'ৰ্ছ। তো তাৰপিছত কি কৈছে চোৱা, খন্তেকৰ বাবে মই শ্ৰেণীকোঠাৰ পৰা পলাই গৈ দিনটো বাহিৰতে ক'ৰবাত কটোৱাৰ কথা ভাবিছিলোঁ। তো ফ্ৰেঞ্চে এনেদৰে ভাবিছিল, ইয়াতে ফ্ৰেঞ্চৰ কথাখিনি কৈছে। তোমালোকে ফ্ৰেঞ্চৰ কথাটো পিছত পাবা, ইয়াত যে ফ্ৰেঞ্চে কৈ আছে, প্ৰথমতে আই বুলিয়ে ষ্টাৰ্ট কৰিছে। ইট ৱাজ ছ' ৱাৰ্ম ছ' ব্ৰাইট, দ্য বাৰ্ডছ ৱেৰ চিৰ্পিং এট দ্য এজ অফ দ্য উডছ এণ্ড ইন দ্য অ'পেন ফিল্ড বেক অফ দ্য শ্ব'মিল দ্য প্ৰুছিয়ান ছলজাৰ্ছ ৱেৰ ড্ৰিলিং। তো ইয়াতে কি কৈছে চোৱা, দিনটো বৰ ফৰকাল আৰু গৰম আছিল,
হাবিৰ কাষত চৰাইবোৰে চিঞাইছিল মানে চৰাইৰ মাতৰ কথা কৈছে আৰু কাঠফলা মিলটো মানে মিলৰ কথা কৈছে কাঠফলা মিলটোৰ পিছফালৰ মুকলি পথাৰখনত কি কৰিছিল প্ৰুছিয়াৰ সৈন্যবোৰে ব্যায়াম কৰিছিল মানে ফ্ৰেন্সক যিখন ৰাষ্ট্ৰই মানে হৰুৱাইছিল প্ৰুছিয়ান সেইবোৰৰ মানে কি সৈন্যবোৰে তাত ব্যায়াম কৰিছিল It was all much more tempting than the rule for participles, but I had the strength to resist and hurried off to school. তো কি কৈছে চোৱা পাৰ্টিচিপলৰ নিয়মতকৈ এইবোৰ বেছি আনন্দদায়ক আছিল মানে ফ্ৰেন্সৰ বাবে পাৰ্টিচিপলৰ নিয়মতকৈ সেইবোৰে বেছি আনন্দদায়ক আছিল আৰু বাহিৰত কটাব বিচাৰিছিল যদিও সেইবোৰৰ লোভ সামৰি মই স্কুললৈ লৰালৰিকৈ গৈছিলোঁ কিন্তু যদিও এইবোৰ মানে তাৰ লোভ আছিল কিন্তু তথাপিও সি স্কুললৈ গৈছিল কিয়নো হেমেল ষ্ট্ৰিক্ট তোমালোকে প্ৰথমতে পাইছাই তো হেমেল ষ্ট্ৰিক্ট বাবে সি মানে এইবোৰৰ লোভ সামৰি স্কুললৈ গৈছিল এইখিনিত এইটোৱে কৈছে তো এতিয়া নেক্সট পেৰাগ্ৰাফ চোৱা When I passed the town hall, there was a crowd in front of the bulletin board. তো মই পৌৰসভাৰ ভৱনটো মানে ইয়াতে টাউন হলৰ কথা কৈছে পাৰ হৈ যাওঁতে জাননী দিয়া ফলকখনৰ সন্মুখত বহুত মানুহৰ সমাগম চকুত পৰিছিল মানে বহুত মানুহ তাত থিয় হৈছিল বুলেটিন বৰ্ডৰ আগত For the last 2 years, all our bad news had come from there. The lost battles, the draft, the orders of the commanding officer, and I thought to myself, without stopping, what can be the matter now? তো ইয়াতে চোৱা কি হৈছে যোৱা 2 বছৰে আমাৰ সকলো বেয়া খবৰ তাৰ পৰা আহিছিল যেনে যুদ্ধ পৰাজয়ৰ সন্ধিৰ যুদ্ধৰ সেনাধিনায়কে জাৰি কৰা আদেশবোৰ ইত্যাদি আৰু মই গৈ থাকোঁতে ভাবিছিলোঁ যে আজি বাৰু কি কথা থাকিব পাৰে তো বেয়া খবৰবোৰ মানে সেইখন বুলেটিন বৰ্ডতে লিখা থাকে কি হৈছে ফ্ৰেন্সৰ তো তোমালোকে কি কৰিব লাগিব ইয়াতে এটা কুৱেশ্যন আহে তোমালোকে নোট কৰি থৈ দিবা হোৱাট ওৱে দ্য বেড নিউজ মানে বেড নিউজবোৰ কি আছিল তো আমি তাত লিখিব লাগিব যে দ্য বেড নিউজ ৱেৰ দ্য লষ্ট বেটেলছ দ্য ড্ৰাফ্ট দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ এইখিনি তোমালোকে লিখিব লাগিব এইটো কুৱেশ্যন আহে 2 নম্বৰৰ কাৰণে তো এইটো ভালদৰে তোমালোকে চাবা বুলেটিন বৰ্ডত কি লিখা আছিল সেইটো আহি থাকে তো তাৰপিছত ফ্ৰেন্সে কি কৰিলে চোৱা Then as I hurried by as fast as I could go the blacksmith watcher who was there with his apprentice reading the bulletin called after me don't go so fast boy you will get to your school in plenty of time তাৰপিছত চোৱা কি কৈছে মই যিমান দূৰ সম্ভৱ বেগাই যাব পাৰোঁ বেগাই গৈছিলোঁ আৰু তেতিয়া ৱাটছাৰ নামৰ কমাৰ্জনে যিজনে জাননীখন পঢ়িছিল মোক মাতিছিল তাৰ মানে সি মানে ফ্ৰেন্সে যিমান দূৰ সম্ভৱ মানে যিমান জোৰে যাব পাৰে আৰু সিমান জোৰে গৈছিল সি ভাবিছে যে আনদিনাৰ দৰে মই আজিও যাওঁ যদি নাপাওঁ হেমেলে মোক গালি পাৰিব কিন্তু এতিয়া ব্লেকস্মিথ মানে ব্লেকস্মিথ মানে কমাৰ হয় কমাৰজনে তেওঁৰ নাম কি আছিল ৱাটষ্টাৰ এইটো তাৰ মানে বহুত আহে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে হোৱাট ইজ দ্য নেম অফ দ্য ব্লেকস্মিথ এনেদৰে আহে তো তোমালোকে এইটো চাবা ৱাটষ্টাৰ হয় নামটো ৱাটষ্টাৰ নহয় কিন্তু ৱাটষ্টাৰ এইটো চোৱা তোমালোকে স্পেলিংটো চোৱা নহ'লে য'ত লাগি যাব তাৰপিছত কি কৰিছে মানে তেওঁ মাতিছে ফ্ৰেন্সক মাতিলে আৰু কি কৈছে যে ইমান লৰালৰিকৈ নাযাবা বাই তুমি স্কুল পাব পৰাকৈ যথেষ্ট সময় আছে মানে তুমি লাহে লাহে গ'লেও স্কুল যথেষ্ট মানে সময় থকাতে যাই পাবা সেইটো কৈছে তাৰপিছত কি কৈছে ফ্ৰেন্সে কি ভাবিছে চোৱা I thought he was making fun of me and reached Hamel's little garden all out of breath. তেতিয়া মানে ফ্ৰেন্সে কি ভাবিছে যে তেওঁ মোৰ কি মানে ঠাট্টা কৰিছে মোৰ লগত ধেমালি কৰিছে আৰু সেই একেই উশাহতে গৈ মই হেমেলৰ সৰু বাগিচাখন পালোগৈ মানে কি দৌৰাদৌৰিকৈ গৈছে তো একেই উশাহতে মানে জোৰে গৈ হেমেলৰ সৰু বাগিচাখন পালে হেমেল টিচাৰজনৰ নাম তোমালোকক কৈছিলোঁৱে মই তো এতিয়া তাৰপিছত কি হ'ল চোৱা তো চোৱা usually when school began there was a great bustle which could be heard out in the street the opening and closing of desks lessons repeated in unison very loud with our hands over our ears to understand better and the teacher's great ruler rapping on the table তো কি কৈছে চোৱা সাধাৰণতে স্কুল যেতিয়া মানে আৰম্ভ হয় সিহঁতৰ কি হয় কোলাহল হয় মানে হাল্লা হয় ৰাজপথৰ পৰাই শুনা যায় মানে ৰাস্তাৰ পৰাই শুনে আৰু সেই শব্দবোৰ কি যে ডেস্ক বেঞ্চৰ খোলা মেলা বন্ধ কৰাৰ শব্দ জোৰে জোৰে পাঠ্যপুথি পঢ়াৰ শব্দ শিক্ষকে ডাঙৰ এচাৰিডালেৰে মাজে মাজে মেজত কোবাই থকাৰ শব্দ মানে বেটেৰী যে কোবাই থাকে টেবুলত সেইটো তো এইবোৰ শব্দ ওলায় তাৰপিছত তোমালোক ইয়াৰ পৰা কুৱেশ্যন আহে যে এনে ইউজুৱেলি যেতিয়া স্কুল খোলে কি শব্দ ওলায় এইটো সোধে তোমালোকক তো এইখিনি তোমালোকে লিখিব লাগিব তাৰপিছত চোৱা বাট নাও ইট ৱাজ অল ছ' ষ্টিল I had counted on the
commotion to get to my desk without being seen. But of course, that day everything had to be as quiet as Sunday morning. তো এতিয়া ফ্ৰেণ্ডছে কি কৈছে চোৱা, কিন্তু এতিয়া সকলোবোৰৰে সাৰ সুৰ নাই, মানে একো মাত নাই। মই কোনেও নেদেখাকৈ মোৰ ডেস্কখনৰ ওচৰলৈ যাওঁতে মই সেই শব্দবোৰৰ কথাই ভাবিছিলোঁ, মানে সি মনে মনে ভাবিছে যে এই শব্দবোৰ কিয় নাই আজি। যদিও সেইদিনা সকলোবোৰতে যেন দেওবৰীয়া নিস্তব্ধতাই মানে বিৰাজ কৰিছে, মানে সিদিনা কি যে ৰবিবাৰে যেনেকুৱা এটা মানে নিস্তব্ধতা থাকে সেনেকুৱা মানে পৰিৱেশটো হৈ গৈছে, একো শব্দই নাই। তো সি ভাবিবলৈ মানে বাধ্য হৈ গৈছে। তো ইয়াতে তোমালোক কি কমিউশ্যনটো সেইটো আহে, মানে কমিউশ্যনটো কি যে সেইদিনা কি কি চেঞ্জ হৈছিল সেইখিনি আহে, যে ইউজুৱেলি এনেকুৱা শব্দ ওলায়, কিন্তু সেইদিনা সেই শব্দবোৰ নাছিল, ছানডে মৰ্ণিঙৰ দৰে আছিল। তো তোমালোকে সেইখিনি কথা বুজাই লিখিব লাগিব। তাৰপিছত চোৱা, থ্ৰু দ্য উইণ্ড' আই চ' মাই ক্লাছমেটছ অলৰেডি ইন দিয়াৰ প্লেচেছ and am Hamel walking up and down with his terrible iron ruler under his arm. I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. তো কি কৈছে ফ্ৰেণ্ডছে চোৱা, খিৰিকীৰে মই ইতিমধ্যে নিজৰ আসনত বহি পৰা মোৰ সহপাঠীবোৰক, মানে তেওঁৰ বন্ধুবোৰক দেখা পাইছিল, আৰু হেমেলে কাষলতিৰ তলত ভয় লগা ল'ৰা চাৰিডাল লৈ ইফালৰ পৰা সিফাললৈ অহা যোৱা কৰিছিল। মানে হেমেলে কি বেতডাল লৈ যাইছিল, সেইটো সি মানে ফ্ৰেণ্ডছে লক্ষ্য কৰিছিল। তাৰপিছত মই দুৱাৰ খুলি সকলোবোৰৰ সন্মুখেদি সোমাবলগীয়া হৈছিল। নিশ্চয় তোমালোকে কল্পনা কৰিব পাৰিছা ভয়তে মই কিদৰে ৰঙা চিঙা পৰিছিলোঁ, মানে ফ্ৰেণ্ডছৰ অতি ভয় লাগিছিল, সেইটো ইয়াতে তেওঁ মানে কৈছে। কাৰণ হেমেলক বহুত ভয় কৰে সি, প্ৰথমতে কৈছে, কাৰণ হেমেলে এডাল এছাৰি লৈ থাকে, ল'ৰ এছাৰি। তো সেইখিনিয়ে ইয়াতে কৈছে। তো তাৰপিছত কি কৈছে সেইখিনি আমি নেক্সট পেৰাগ্ৰাফত চাওঁ। তো নেক্সট পেৰাগ্ৰাফ চাম। বাট নাথিং হেপেন। Hamel saw me and said very kindly, go to your place quickly, little friends. We were beginning without you. তো তাৰপিছত কি হৈছে, কিন্তু ভবামতে একো ঘটনা হোৱা নাছিল, আৰু হেমেল মোক দেখি বৰ মৰমেৰে কৈছিল, কণমানি ফ্ৰেণ্ডছ, সোনকালে নিজৰ আসনলৈ যোৱা, তুমি নহাকৈ আমি পাঠ আৰম্ভ কৰিছিলোঁৱে। তো এনেদৰে ইমান ভদ্ৰভাৱে কৈছিল, সি আচৰিত হৈছে নিশ্চয় যে সদায় ইমান গালি পাৰে, আজি কিয়নো দেৰি হওঁতে মোক একো কোৱা নাই। তাৰপিছত চাম, I jumped over the bench and sat down at my desk. Not till then, when I had got a little over my fright, did I see that our teacher had on his beautiful green coat, his frill shirt and the little black silk. তো কি কৈছে ইয়াতে চোৱা, মই জাপ মাৰি বেঞ্চখন পাৰ হৈ মোৰ ডেস্কত বহিলোঁ। মোৰ ভয় ভাৱটো নকমালৈকে মই দেখাই নাছিলোঁ যে আমাৰ শিক্ষকজনে তেওঁৰ ধুনীয়া সেউজীয়া কোট চোলাটো, যিটো মানে পটি লগোৱা আছে, সেইটো মানে পিন্ধিছিল। তো ইয়াৰ পিছৰখিনি মই দি আছোঁ এতিয়া। Cap all embroidered that he never wore on inspection and prize days. Besides, the whole school seemed to strange and solemn. তো কি কৈছে যে তেওঁ কি পিন্ধিছিল, মই ক'লোৱে যে সেউজীয়া কোট চোলাটো, পতিলগীয়া কামিজটো আৰু সূতাৰ ফুল বাচি থোৱা ৰেচমী কলা টুপিটো পিন্ধি আহিছে, যিটো মানে পোচাক পঢ়াশালী পৰিদৰ্শন কৰা বা বঁটা বিতৰণী সভাৰ দিনাৰ বাহিৰে তেওঁ কেতিয়াও নিপিন্ধিছিল। মানে এতিয়া এইটো কুৱেশ্যন আহে যে হেমেলে কি ড্ৰেছ পিন্ধে, কোনদিনা পিন্ধে এই ড্ৰেছটো, সেইটো সোধে, আৰু স্পেচিয়েল ডেট কি ড্ৰেছ পিন্ধে। তো সেনেকুৱা আহিলে তোমালোকে লিখিব লাগিব যে ফ্ৰিল চাৰ্ট আৰু তাৰপিছত এমব্ৰইডাৰীড কেপ, এইটো আহিব লাগে, তোমালোকে লিখিব লাগিব। তো ইয়াৰ পিছত কি আছে চোৱা, বাট দ্য থিং ডেট ছাৰপ্ৰাইজ দ্য মোষ্ট ৱাজ টু চি on the back benches that were always empty, the village people sitting quietly like ourselves. তো ইয়াতে কি কৈছে চোৱা, সিদিনা মানে পঢ়াশালীৰ পৰিৱেশটো অলপ আচু হোৱা যেন লাগিছিল, কিন্তু মোক আচৰিত কৰা কথাটো এইটোৱেই যে পিছফালে খালী হৈ থকা ডেস্কবোৰত, মানে ডেস্ক বেঞ্চবোৰত কোন বহিছিল, গাঁৱৰ মানুহবোৰ নীৰৱে বহিছিল, মানে শান্তভাৱে বহিছিল। তো সেইটো আচৰিত লাগিছে ফ্ৰেণ্ডছৰ, যে ইমান দিন মানে খালী হৈ থাকে, আজি হঠাৎ কিয় গাঁৱৰ মানুহবোৰ লাষ্ট ইয়াতে বহিছে লাষ্ট বেঞ্চবোৰত, সেইটো সকলোৰে আচৰিত লাগিব, ফ্ৰেণ্ডছৰো আচৰিত লাগিছিল। তো তাৰপিছত চাম, old Hauser with his three concerned hat, the former mayor, the former postmaster and several others besides. Everybody looked sad, and Hauser had brought an old primer thumbed at the edges, and he held it open on his knees with his grey spectacles lying across the pages. তো তোমালোকক কি কৈছে এতিয়া চোৱা, তাত কোন আছিল পিছফালৰ বেঞ্চবোৰত, সেইবোৰ আছিল কোন, তিনিকুণীয়া টুপি পিন্ধা বৃদ্ধ হাউজাৰ, প্ৰাক্তন নগৰপালিকাগৰাকী মানে ফৰ্মাৰ মেয়ৰ, প্ৰাক্তন ডাক বিষয়া আৰু অন্যান্য বহুতো।
আৰু সকলোবোৰ মানুহৰ মনবোৰ কি আছিল দুখী আছিল তাৰপিছত কি কৈছে আৰু এখন পুৰণি আদিপাতৰ কিতাপ বুঢ়া আঙুলিৰে চেপা মাৰি ধৰি আঁঠুৰ ওপৰত লৈ তেওঁৰ ডাঙৰ চশমাযোৰেৰে চকু ফুৰাইছে মানে এজন বৃদ্ধ মানুহ সেনেকৈ বহি আছিল তো তোমালোক এতিয়া ইয়াতে এটা কুৱেশ্যন আহে ইম্পৰ্টেণ্ট যে পিছফালৰ বেঞ্চবোৰত বহি থকা গাঁৱৰ মানুহবোৰ কোন কোন আছিল তোমালোকক লিখিব লাগিব যে ভিলেজ পিপল ৱেৰ old Hauser with his three concerned head, the former mayor, the former postmaster and several others. তো এইটো 2 নম্বৰৰ কাৰণে আহে বহুতেই ইম্পৰ্টেণ্ট বাৰ বাৰ আহি থাকে তো তোমালোকে এইটো নোট কৰি থৈ দিবা কুৱেশ্যনটো তো এইখিনিলৈ তোমালোকে বুজি পালা এতিয়া নেক্সট পেজ চাওঁ আমি তো এতিয়া চোৱা while I was wondering about it all hamel mounted his chair and in the same grave and gentle tone which she had used to me said my children this is the last lesson I shall give you তো চোৱা মই এইবোৰ কথা চিন্তা কৰি থাকোঁতে হেমেলে নিজৰ চকীখনত বহি মোক কোৱাৰ দৰে নম্ৰ আৰু ভদ্ৰভাৱে কৈছিল মানে ফ্ৰেন্সক যেনেকৈ প্ৰথমতে ভালদৰে কৈছিল ঠিক তেনেদৰে এতিয়াও কৈছে যে ল'ৰাহঁত মই তোমালোকক শিকোৱা এইটোৱে মোৰ শেষ পাঠ মানে আজি মই যিটো পাঠ শিকাম তোমালোকক সেইটো কি হ'ব মোৰ শেষ পাঠ হ'ব তাৰপিছত কি কৈছা দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুলছ অফ আলচিক এণ্ড লৰেইন তো কি কৈছে চোৱা যিহেতু এলচাছ আৰু লৰেইন অঞ্চলৰ পঢ়াশালীবোৰত কেৱল জাৰ্মান ভাষাই শিকোৱাৰ বাবে বাৰ্লিন চহৰৰ পৰা নিৰ্দেশ আহিছে মানে এতিয়া ফ্ৰেঞ্চ নিশিকায় অকল জাৰ্মানী শিকাব মানে জাৰ্মান লেংগুৱেজটো শিকাব তাৰপিছত চোৱা দ্য নিউ মাষ্টাৰ কামছ টুমৰো মানে নতুন টিচাৰজন কালি আহি আছে দিছ ইজ ইয়'ৰ লাষ্ট ফ্ৰেঞ্চ লেচন আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ তো কি কৈছে যে আজি এইটো তোমালোকৰ ফৰাচী ভাষাৰ শেষ পাঠ মানে ফ্ৰেঞ্চ লেংগুৱেজৰ শেষ পাঠ আৰু মই আশা কৰোঁ তোমালোকে সকলোৱে মন দিবা যাতে তোমালোকে সকলোৱে মন দিয়া মই সেইটোৱে আশা কৰোঁ মানে হেমেলে এনেদৰে কৈছে তো চোৱা হোৱাট এ থাণ্ডাৰ ক্লেপ দিছ ৱৰ্ডছ ৱেৰ টু মি তো এতিয়া ফ্ৰান্সে কৈছে যে কথাকেহেৰে মোৰ মনত ঢেৰেকনি মৰাৰ দৰে মাৰিছিল মানে কি জ্বলি উঠিছিল ফ্ৰেন্স মানে ভয় খাই উঠিছিল মনত এটা মানে বিজুলী মৰাৰ দৰে কি হৈছিল ভাৱ আহি গৈছিল তো তাৰপিছত কি কৈছে চোৱা অ' দ্য ৰেডছেছ ডেট ৱাজ হোৱাট দে হেড পুট আপ এট দ্য টাউন হল দুৰ্ভাগ্যজনক সেই কথাটোক সিহঁতে পৌৰসভাৰ বেৰত জাননী দিছিল তো ফ্ৰেন্স আহোঁতে মানে যি দেখিছিল বুলেটিন বৰ্ডখনত যি লিখা আছিল সেইটোৱে মানে এইটো কথা আছিল এতিয়া সি গম পালে হেমেলে কোৱাতে তো এতিয়া ফ্ৰেন্সৰ মানে বহুত দুখ লাগিছে আৰু থাণ্ডাৰ ক্লেপৰ দৰে হৈছে মানে ঢেৰেকনি মৰাৰ দৰে সি হৈ গৈছিল এতিয়া নেক্সট চোৱা মাই লাষ্ট ট্ৰেন্সলেশ্যন হোৱাই আই হাৰ্ডলি নিউ হাউ টু ৰাইট আই শুড নেভাৰ লাৰ্ণ এনি মোৰ I must stop there then. Oh, how sorry I was for not learning my lessons. তো চোৱা কি কৈছে ফৰাচী ভাষাৰ মোৰ শেষ পাঠ কিয় মই মাথো কেনেকৈ লিখিব লাগে তাকেহে জানো মইও কেতিয়াও ইয়াতকৈ বেছিকৈ শিকিব নোৱাৰিম যিহেতু মানে লাষ্ট পাঠটো শিকিব নোৱাৰে ফ্ৰেন্সৰ বহুত বেয়া লাগিছে তো কি কৈছে তেতিয়াহ'লে মই ইমানতে সামৰিব লাগিব মই পাঠবোৰ মন দি নিশিকাৰ বাবে মোৰ কিমান দুখ লাগিছে আজিহে মই গম পালোঁ তো এইটো মানে ফ্ৰেন্সে কৈছে তাৰপিছত কি কৈছে I was for not learning my lessons, for seeking birds' eggs or going sliding on the shore. My books that had seemed such a nuisance a while ago, so heavy to carry. My grammar and my history of the saints were old friends now that I could not give up. তো কি কৈছে ফ্ৰেন্সে যে মোৰ বহুত দুখ লাগিছে কিয় মই পঢ়া শুনা বাদ দি চৰাইৰ কণী বিচাৰি ফুৰা বা নদীৰ বালিত ঘূৰি ফুৰাৰ বাবেও মোৰ অনুশোচনা হৈছে মোৰ কিতাপবোৰ যিবোৰ অলপ আগলৈকে মূল্যহীন হৈছিল কঢ়িয়াই নিবলৈ বহুত গধুৰ লাগিছিল মানে বহুত ওজন যেন লাগিছিল তাৰ আৰু মোৰ ব্যাকৰণখন আৰু মহৎ লোকৰ বুৰঞ্জীখন মোৰ পুৰণি বন্ধু যেন লাগিছে যিবোৰক মই আৰু কেতিয়াও এৰি দিব নোৱাৰোঁ মানে তাৰ এতিয়া বহুত দুখ লাগিছে যে সেইবোৰ কিতাপ এতিয়া কিমান মূল্যৱান সি এতিয়াহে গম পাইছে যে সেইবোৰ আৰু কেতিয়াও সি পঢ়িব নাপায় আৰু সেইবোৰক সি ত্যাগো কৰিব কিন্তু এতিয়া বিচৰা নাই তো তাৰ মনত বহুত দুখ ভাৱ এটা মানে উপজিছে সেইটো সি কৈছে and hamel to the idea that he was going away that I should never see him again made me forget all about his ruler and how cranky he was তো কি কৈছে চোৱা হেমেল ডাঙৰৰ কথাও ভাবি মোৰ বহুত বেয়া লাগিছে তেওঁক আৰু মই কাহানিও দেখা নাপাম তেওঁৰ কথা ভবাৰ লগে লগে তেওঁৰ এচাৰিডাল বা তেওঁৰ সংটোৰ কথাও মই পাহৰি গৈছিলোঁ মানে তেওঁ যদিও আগতে মোক মানে ফ্ৰেন্সক মানে সেই কৰিছে পিটিছে বা গালি পাৰিছে সেইবোৰ সকলো সি পাহৰি গৈছে এই কথাটো শুনাৰ লগে লগে কিয়নো সি আৰু জীৱনত কেতিয়াও হেমেলক দেখা নাপায়
poor man, it was in honor of this last lesson that he had put on his fine Sunday clothes, and now I understood why the old man of. তো ইয়াতে কি হৈছে বেচেৰা সেই পাত্ৰক সন্মান জনাবলৈ তেওঁ দেওবাৰে পিন্ধা ধুনীয়া পোচাকযোৰ পিন্ধি আহিছে আৰু মই এতিয়াই মানে বুজিছোঁ গাঁৱৰ বৃদ্ধসকল দ্য ভিলেজাৰ্ছ ৱেৰ চিটিং দেয়াৰ ইন দ্য বেক অফ দ্য ৰুম। তো কিয় গাঁৱৰ বৃদ্ধসকল আৰু কিয় মানে কোঠাটোৰ পিছফালে গাঁৱৰ মানুহখিনি বহি আছিল সেইটো সি তেতিয়াই গম পাইছে। ইট ৱাজ বিকজ দে ৱেৰ চৰি টু ডেট দে হেড নট গান টু স্কুল মোৰ। It was their way of thanking our master for his 40 years of faithful service and of showing their respect for the country that was theirs no more. তো কাৰণ তেওঁলোকৰ দুখ লাগিছিল তেওঁলোকে বৰ বেছিদিন পঢ়া হাৰিলেও আৰু যাব নাপাব। যোৱা 40 বছৰে নিষ্ঠা সহকাৰে পাঠদান কৰা আমাৰ শিক্ষকজনৰ প্ৰতি মানে ইয়াত এম হেমেলৰ কথা কৈছে যে এম হেমেলে 40 বছৰলৈ মানে নিষ্ঠাভাৱে কাম কৰিছে। এইটো কুৱেশ্যন আহে যে হাউ মেনি ইয়াৰ্ছ ডিড এম হেমেল চাৰ্ভ হিজ কাণ্ট্ৰি। তো এইটো আহে 40 বছৰে নিষ্ঠা সহকাৰে পাঠদান কৰা আমাৰ শিক্ষকজনৰ প্ৰতি আৰু নিজ দেশৰ প্ৰতি সন্মান আৰু কৃতজ্ঞতা প্ৰকাশৰ বাবে ইয়াত মানে তেওঁলোকে বহি আছে। মানে গাঁৱৰ মানুহখিনি কিয় বহি আছে যে নিজ দেশখনক মানে সন্মান দিবৰ কাৰণে যিহেতু আৰু এতিয়াৰ পৰা জাৰ্মানী ইয়াত শিকোৱা হ'ব আৰু সেইটো ভাষা শিকিব নাপাব লগতে এম হেমেলকো দেখা নাপাব আৰু এম হেমেলক 40 বছৰৰ বাবে সন্মান দিবৰ বাবে গাঁৱৰ মানুহখিনি তাত বহি আছে। তো তোমালোকে বুজি পাই আছা চাগে যদি বুজি পাইছা কমেণ্টত মোক জনাই দিবা দেই। তো নেক্সট চোৱা While I was thinking of all this, I heard my name called. It was my turn to recite. তো এতিয়া কি কৈছে এই কথাবোৰ ভাবি থাকোঁতে মই মোৰ নামটো মতা যেন শুনিলোঁ মানে তাৰ নামটো কোনে মাতিছে। এইবাৰ মোৰ মুখস্থ গোৱাৰ পাল মানে এইটো তাৰ পাল এইবাৰ যে মুখস্থ দিব লাগিব। It was my turn to recite. গম পালা? তো এতিয়া চোৱা What would I not have given to be able to say that dreadful rule for the participle all through very loud and clear and without one mistake. তো সি এতিয়া মানে দুখ লাগিছে যে কিয় এটাও ভুল নোহোৱাকৈ মই ডাঙৰকৈ পাৰ্টিচিপেলৰ নিয়মবোৰ এতিয়া ক'ব নোৱাৰোঁ। যদি মই ক'ব পাৰিলোহেঁতেন মানে সি যদি পঢ়িলেহেঁতেন সেইটো ভাবিছে যে কিয় মই ক'ব নোৱাৰোঁ সেইটো ভাবি আহিছিল যে এইবোৰ মই নাজানোৱে আৰু এতিয়া সি ক'ব নোৱাৰাৰ বাবে বহুত দুখ লাগিছে কিয় মই সলসলীয়াকৈ ক'ব নোৱাৰোঁ সেইটো সি মানে পস্তাইছে। তো তাৰপিছত চোৱা কি কৈছে But I got mixed up on the first words and stood there. কিন্তু মই থিয় হৈ থাকিলোঁ ভয়তে মোৰ বুকুখন ধপধপাইছিল এইটো সি কৈছে। But I got mixed up on the first words and stood there holding on to my desk, my heart beating and not daring to look up. তো কি কৈছে শুনা যে ফ্ৰেন্সে ইয়াতে এইটোৱে কৈছে যে মই থিয় হৈ থাকিলোঁ কিন্তু মোৰ ভয়তে বুকুখন ধপধপাইছিল আৰু মই মূৰ তুলি চাবলৈ সাহস কৰা নাছিলোঁ। এম হেমেলে মোক কোৱা শুনিলোঁ মানে এম হেমেলৰ আগত সি মানে বহুত লাজ পাইছে আৰু যে মই কিয় ক'ব নোৱাৰোঁ সেইটো তাৰ বহুত দুখ লাগিছে। তাৰপিছত তাৰ ভয়ো লাগিছে বহুত থিয় হৈও আছে আৰু তেতিয়া এম হেমেলে কোৱা শুনিলে কি শুনিছে শুনাচোন তোমালোকে। I heard Mr. M. Hamel say to me, I won't scold you little friends. You must feel bad enough. See how it is. Every day we have said to ourselves, bah, I have plenty of time. I will learn it tomorrow. And now you see where we have come out. That's the great trouble with Alsek. তো এম হেমেলে কি কৈছে শুনা যে ফ্ৰেন্স মই তোমাক থমকি নিদিওঁ তুমি নিশ্চয় নিজে বৰ বেয়া পাইছা কথাটো কেনে হ'ল চোৱাচোন। প্ৰতিদিনে আমি নিজকে ক'বা বহুত সময় আছে আমাৰ হাতত আমি কালিলৈ শিকিম ন আমি সদায় এতিয়াও মানুহবোৰে তেনেকৈ কওঁ আৰু ফ্ৰেন্সহঁতেও সেইটোৱে কৰিছিল কিন্তু আজি চোৱাচোন সেইটো আমি ক'ত পালোহি। আলচেক অঞ্চলৰ এইটোৱে ডাঙৰ সমস্যা যে ইয়াত শিকাবলগীয়াবোৰ সদায় পিছদিনালৈ থৈ দিয়ে মানে ফ্ৰেন্সহঁতে কি কৰিছিল সদায় পিছদিনালৈ থৈ দিছিল যে কালি শিকিম বুলি। এতিয়া তোমালোকে যেনেকৈ মানে পঢ়াখিনি থৈ দিয়া কালি শিকিম বুলি তেনেকৈ ফ্ৰেন্সেও থৈ দিছিল। তো সেইকাৰণে এই পাঠটো দিছে তোমালোকৰ সুবিধাৰ্থে যাতে বুজি পোৱা যে আজিৰ কামটো আজিয়ে কৰিব লাগে। তো তাৰপিছত চোৱা She puts off learning till tomorrow. Now those fellows out there will have the right to say to you, how is it? You pretend to be Frenchman, and yet you can neither speak nor write your own language. But you are not the worst, poor little French. We have all in great deal to reproach ourselves with. তো কি কৈছে চোৱা এতিয়া সেই বাহিৰৰ মানুহখিনিয়ে তোমালোকক কোৱাৰ অধিকাৰ থাকিব যে কি হৈছে তোমালোকে নিজকে ফৰাচী বুলি জাহিৰ কৰা অথচ নিজৰ ভাষাটোকে লিখিব পঢ়িব নাজানা। কিন্তু ফ্ৰান্স তুমি কেৱল তেনে দুৰ্ভগীয়া নহয়
আমাৰ সকলোৰে নিজকে দুখ দিবলগীয়া কথা বহুত আছে। তো ইয়াতে মানে হেমেলে সকলোকে কৈছে যে এতিয়া যিবোৰ মানে জাৰ্মানৰ মানুহ আহিব তেওঁলোকেতো ক'ব যে নিজকে তোমালোকে ফ্ৰেঞ্চমেন বুলি কোৱা, যে ফৰাচী মানুহ বুলি কোৱা, কিন্তু নিজে ভাষাটো লিখিব পঢ়িবও নাজানা, সেইটো ঠাট্টা কৰিবনে নাই, সেইটো কথা ইয়াতে হেমেলে কৈছে। আৰু হেমেলে কয় যে ইয়াতে অকল তোমাৰে দুখ নাই, আমাৰো দুখ আছে, সেইটো কথা কৈছে। এতিয়া চাম কি হৈছে, your parents were not anxious enough to have you learn. They preferred to put you to work on a farm or at the mills so as to have a little more money. And I have been to blame also. তো ইয়াতে কি কৈছা, তোমালোকৰ শিক্ষা দীক্ষাৰ প্ৰতি অভিভাৱকসকল অলপো উৎকণ্ঠিত নহয়, মানে তোমালোকৰ মা দেউতাই ইয়াৰ প্ৰতি অলপো মানে কি চিন্তা নলয় পঢ়া শুনাৰ কথা। ধন বেছিকৈ আয় কৰিবলৈ তেওঁলোকে তোমালোকক ক'ত পঠায়, কৃষি পাম বা কল কাৰখানাত পঠায়, মানে তোমালোকক কাম কৰিবলৈ কোম্পানীত বা মিলত পঠাই দিয়ে, এইটো কৈছে। এণ্ড আৰু ময়ো তোমালোকক মানে তেনেকুৱাই নকৰোঁনে, মোকো তোমালোকে দুখ দিব লাগে, তাত মোৰো দুখ আছে। কি দুখ আছে হেমেলৰ চোৱা, have I not often sent you to water my flowers instead of learning your lessons? And when I wanted to go fishing, I did not just give you a holiday. কি কৈছে, তোমালোকে নিজৰ পাত শিকোৱাতকৈ মই মোৰ ফুলনিত তোমালোকক পানী দিবলৈ নকওঁনে, তোমালোক মই সদায় পানী দিবলৈ কওঁ ফুলত পঢ়াৰ সলনি। তাৰপিছত কি কৰোঁ মই তোমালোক চোৱা, এণ্ড when I wanted to go fishing, আৰু মই যেতিয়া মাছ ধৰিবলৈ যাওঁ তোমালোকক মই বন্ধ নিদিওঁনে, সেইদিনাও মাছ ধৰিবলৈ যোৱাৰ দিনাও মই তোমালোকক বন্ধ দি যাওঁ। তো ইয়াত মোৰো দুখ আছে, মানে ময়ো তোমালোকক পঢ়াৰ সলনি বেলেগ কাম কৰিবলৈ দিছিলোঁ আৰু তোমালোকে মোকো দুখিব লাগে। তো ইয়াতে হেমেলে তাকে কৈছে। Then from one thing to another, Hamel went on to talk of the French language, saying that it was the most beautiful language in the world, the clearest and the most logical, that we must. তো কি কৈছে চোৱা, তাৰপিছত হেমেলে ইটোৰ পাছত সিটোক ফৰাচী কথাৰ বিষয়ে কৈ গৈছিল। তেওঁ ক'লে ফৰাচী ভাষা পৃথিৱীৰ ভিতৰত আটাইতকৈ ধুনীয়া ভাষা, আৰু যিহেতু ই অতি স্পষ্ট আৰু স্বতন্ত্ৰীয়া ভাষা, মানে ইয়াতে হেমেলে নিজৰ ভাষাটোৰ কথা কৈছে যে মানে ফ্ৰেঞ্চ ভাষাটো বহুত ভাল, পৃথিৱীৰ ভিতৰতে ধুনীয়া, এইটো বহুত লজিকেল হয়, এইখিনি কথা হেমেলে কৈছে শেষত যাবৰ সময়ত। আৰু নেক্সট পেৰেগ্ৰাফত কি কৈছে চোৱা, we must guard it among us and never forget it, because when a people are enslaved, as long as they hold fast to their language, it is as if they had the key to their prison. তো তোমালোকক ইয়াতে কি কৈছে চোৱা, তো আমি এই ভাষাটোক কেতিয়াও পাহৰি যাব নালাগিব, কাৰণ এটা পৰাধীন জাতিয়ে নিজৰ ভাষাটো জীয়াই ৰখালৈকে তেওঁলোকে যেন কাৰাগাৰৰ চাবি পাতে হাতত ৰাখে। তো এইটো তোমালোকক কৈছে যে মানে কাৰাগাৰৰ চাবি পাতে যেনেকৈ আমি মানে হাতত ৰাখোঁ তেনেকৈ ভাষাটো ৰাখিলে হয় বুলি কৈছে। তাৰপিছত কি হৈছে, then he opened a grammar and read us our lesson. I was amazed to see how well I understood it. All he said seemed too easy, so easy, I think too, that I had never listened so carefully and that he had never explained everything with so much patience. তো ইয়াতে তোমালোকক কি কৈছে চোৱা, তাৰপিছত তেওঁ এখন ব্যাকৰণৰ কিতাপ মেলি আমাক পঢ়োৱালে, মানে হেমেলে পঢ়ুৱাইছে ফ্ৰেঞ্চতক। তাৰপিছত মই সেইবোৰ ইমান ভালকৈ বুজি পোৱাৰ পিছত নিজেই আচৰিত হ'লোঁ, মানে ফ্ৰেঞ্চে আজি বহুত ভালকৈ বুজি পাইছে, কাৰণ সি মনোযোগ দিছে। আৰু এইবোৰ মানে মোৰ বাবে বহুত সহজ যেন লাগিছিল, মানে ফ্ৰেঞ্চে ভাবিছে যে এইবোৰ বহুত মানে সহজ, আৰু মই ভাবিছিলোঁ যে মই কেতিয়াও কথাবোৰ মন দি শুনা নাছিলোঁ, আৰু তেখেতেও ইমান ধৈৰ্য সহকাৰে কথাবোৰ বুজাই দিয়া নাছিল। ফ্ৰেঞ্চে এতিয়া অনুভৱ কৰিছে মানে সি এদিনো মানে ইমান ধৈৰ্য সহকাৰে শুনা নাছিল কথাবোৰ আৰু বুজি পোৱা নাছিল, আৰু মানে হেমেলেও ইমান ধৈৰ্য সহকাৰে কেতিয়াও এইখিনি এনেকৈ বুজোৱা নাছিল, সেইবাবে হয়তো সি বুজি পোৱা নাছিল। তো সেইখিনিয়ে কৈছে। তো তাৰপিছত কি হৈছে চোৱা, it seemed almost as if the poor man wanted to give us all he knew before going away and to put it all into our heads at one stroke. আৰু কি কৈছে চোৱা, এনে লাগিল যেন বেচৰাজনে সকলোবোৰ কথা আমাক শিকাই দি যাব আৰু যোৱাৰ আগতে যেন একেবাৰে মগজুত ভৰাই দিব, মানে হেমেলে যিমানখিনি তেওঁ জানে আগৰ পৰা সেইখিনি গোটাই যেন মানে ফ্ৰেঞ্চ বা সেই গাঁৱৰ মানুহখিনিক শিকাই থৈ যাব, তেনেকুৱা ফ্ৰেঞ্চৰ ভাৱ আহিছিল যে মানে সকলোখিনি যাতে আজি দি যায় হেমেলে, তেনেকুৱা ফ্ৰেঞ্চৰ মানে ভাৱ আহিছিল। After the grammar, we had a lesson in writing that the Hamel had new copies for us, written in a beautiful round hand,
ফ্ৰেন্স এলচেক তো কি কৈছা গ্ৰামাৰৰ পিছত আমি এটা লিখাৰ পাঠ ল'লোঁ মানে ৰাইটিঙৰ আৰু সিদিনা হেমেলে আমাৰ বাবে নতুন বহি আনিছিল যিবোৰত ধুনীয়া হাতৰ আখৰেৰে লিখা আছিল ফৰাচী আলচেক মানে ফ্ৰেন্স এলচেক লিখা আছিল এইটো কুৱেশ্যন তোমালোকৰ আহে যে বহিখনত কি লিখা আছিল নতুন বহিখনত 1 নম্বৰৰ কাৰণে আহে তোমালোকৰ আহিব যে ইন দ্য কপি দেয়াৰ ৱাজ ৰিটেন ইন ফ্ৰেন্স এলচেক তো তোমালোকে এইটো লিখিব লাগিব তাৰপিছত দে লুক লাইক লিটল ফ্লেগছ ফ্লোটিং এভৰিৱেৰ ইন দ্য স্কুল ৰুম হাং ফ্ৰম দ্য ৰড এট দ্য টপ অফ আৱাৰ ডেস্ক তো কি সেইবোৰ দেখাত সৰু পতাকাৰ নিচিনা লাগিছিল যেন পঢ়াশালীৰ কোঠাত বতাহত ডেস্কত সৰু খুঁটিৰ ওপৰতে ওলমি আছে মানে সেইবোৰ চব কি লাগিছিল পতাকাৰ দৰে লাগিছিল ওলমি থকা পতাকাৰ দৰে ইউ অট টু হেভ চিন হাউ এভৰি ওৱান ছেড টু ৱৰ্ক এণ্ড হাউ কুৱাইট ইট ৱাজ তুমি দেখা উচিত আছিল যে কেনেকৈ প্ৰতিজনে কামত লাগিছিল আৰু কিমান শান্তিপূৰ্ণভাৱে আছিল মানে সকলোৱে কাম কৰিছিল আৰু সকলোৱে শান্তিপূৰ্ণভাৱে কৰিছিল তো এইটো সিদিনাৰ কথাটো ফ্ৰেন্সে কৈছে The only sound was the scratching of the pens over the paper. Once some beetles flew in, but nobody paid any attention to them, not even the little ones. তো এটা কি কৈছে চোৱা কাণত পৰা একমাত্ৰ শব্দটো আছিল কাগজৰ ওপৰত কলমৰ খহনি হোৱা শব্দটো মানে লিখা শব্দটো আছিল কাগজত যে লিখোঁতে কলমৰ পৰা মাতটো ওলা সেইটো আৰু এবাৰ কেইটামান বৰল উৰি আহি সোমাইছিল যদিও কোনো সিহঁতক গুৰুত্ব দিয়া নাছিল মানে বিটেলছ এটা পোক আৰু সেইটো উৰি আহি অহা শব্দটোৱে বাছ শুনিছিল কিন্তু কোনো সেইটো মানে কি গুৰুত্ব দিয়া নাছিল হু ৱৰ্ক ৰাইট অন ট্ৰেচিং দেয়াৰ ফিছ হুকছ এজ ইফ দেট ৱাজ ফ্ৰেন্স টু অন দ্য ৰুফ দ্য পিজনছ কুৱেট ভেৰি ল' এণ্ড আই থট টু মাই চেল্ফ উইল দে মেক দেম ছিং ইন জাৰ্মান ইভেন দ্য পিজনছ তো কি কৈছে তোমালোকে চোৱা যে কণ ল'ৰা ছোৱালীবোৰে বৰশীৰ ছবি আঁকিছিল ঘৰৰ ছালৰ পৰা চৰাইবোৰে সৰুকৈ ৰুণ দিছিল মানে কৰে যে মানে চৰাইৰ মাতটোৰ কথা কৈছে আৰু মই আত্মবিভোৰ হৈছিলোঁ মানে ফ্ৰেন্সে ভালদৰে শুনিছিল সেই মাতবোৰ আৰু ভাবিছিল যে এই পাৰ চৰাইবোৰকো বাৰু সিহঁতে জাৰ্মান ভাষাত ৰুণ দিবলৈ শিকাবনে মানে মানুহক যে আমাক কৰিছে লেংগুৱেজটো ফ্ৰেন্স ভাষাত পৰা জাৰ্মানী ভাষা কিন্তু সেই চৰাইবোৰেও বাৰু জাৰ্মান ভাষাতে মাত দিব নেকি সেই সিহঁতকো তেনেকুৱা কৰিব পাৰিব নেকি তো তাৰ মনত এটা প্ৰশ্ন উদয় হৈছিল ফ্ৰেন্সৰ মনত এইটো ভাল প্ৰশ্ন তাৰ মনত উদয় হৈছিল Whenever I looked up from my writing, I saw Hamel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in that little school room. তো কি কৈছে চোৱা যে মই মোৰ লিখাৰ পৰা যেতিয়া মূৰ তুলি চাইছিলোঁ মানে ফ্ৰেন্সে যেতিয়া চাইছিল মূৰ তুলি দেখিছিলোঁ যে হেমেলে লৰচৰ নকৰাকৈ চকীখনত বহি মানে নিৰল নিস্তব্ধ হৈ প্ৰতিটো বস্তু এনেদৰে চাইছিল যেন কোঠাটোত থকা বস্তুবোৰত মনটো নিবিষ্ট কৰিব খুজিছিল মানে কি কৈছে চোৱা যে মানে হেমেলে এনেদৰে চাইছিল মানে গোটেইবোৰ বস্তু মনোযোগ দি চাইছিল আৰু মানে কি ভাবিছিল তেওঁ মানে কিবা কিবি ভাবিছিল তো কি ভাবিছিল চোৱা আচৰিত যে সেই একে ঠাইখনতে তেওঁ 40 বছৰ আছে আৰু তেওঁৰ বাগিচাখন খোলা খিৰিকীখন আৰু শ্ৰেণী কোঠাটো একেদৰেই আছে যে তেওঁ মানে ভাবিছিল যে এই 40 বছৰ হৈতে মানে কাম কৰিলোঁ আৰু এই ৰুমটোতে থাকিলোঁ আজি যাব লাগিব সেইবোৰে ভাবিছিল চাগে হেমেলে তো ফ্ৰেন্সে মানে সেইটো কথা ইয়াতে কৈছে Fancy, for 40 years we had been there in the same place with his garden outside the window and his class in front of. মই ক'লোনে সেইটোৱে ভাবিছে যে মানে গোটেইবোৰ ঠিক একেই আছে বাগিচাখন খোলা খিৰিকীখন কিন্তু ডেস্ক বেঞ্চবোৰে হৈ গৈছে সেইটোৱে তেওঁ মানে কি ভাবিছিল of him just like that only the desks and benches had been worn smooth the walnut trees in the garden were taller and the hoop-vine that he had planned himself to twine about the windows to the roof মানে কি কৈছে চোৱা যে ডেস্ক বেঞ্চবোৰে হৈ গৈছে বাকীটো চব একেই আছে কিন্তু তেওঁ এইটো দেখিছিল যে কি দেখিছিল চোৱা তেওঁৰ যি মানে গছ ৰুইছিল বাহিৰত গছবোৰ আগতকৈ মানে কি হৈছে ওখ হৈছে আৰু তেওঁ নিজ হাতে ৰোৱা যিডাল হপ-বাইন লতা মানে লতাৰ কথা কৈছে ইয়াতে হপ-বাইন লতাডাল কি হৈছে মানে আগতকৈ ওখ হৈছে আৰু খিৰিকীৰে দুবা গৈ মানে ৰূপলৈ গৈছে মানে ছাললৈ বগাই গৈছে সেইটো তেওঁ দেখিছিল
তেওঁ দেখা লতাবোৰ ওপৰলৈ বগাই গৈছে আৰু কি হৈছে চোৱা হাউ ইট মাষ্ট হেভ ব্ৰকেন হিজ হাৰ্ট টু লিভ ইট অল পুৰ মেন মানে ফ্ৰেন্সে ভাবিছে মানে যে কেনেদৰে এইবোৰ তেওঁ এৰি যাব তেওঁৰ মনত হয়তো বহুত কষ্ট হৈছে মানে হেমেলৰ মনত হয়তো বহুত কষ্ট হৈছে ফ্ৰেন্সে সেইটো ভাবিছে আৰু কৈছে টু হিয়াৰ হিজ চিষ্টাৰ মুভিং এবাউট ইন দ্য ৰুম এবভ টেকিং দেয়াৰ ট্ৰাংকছ ফৰ দে মাষ্ট লিভ দ্য কাণ্ট্ৰি নেক্সট ডে তো কি হৈছে এইবোৰ এৰি যাবলৈ হয়তো তেওঁৰ বহুত কষ্ট হৈছে যদিও তেওঁৰ ভনীয়েকে বাকচত বস্তুবোৰ ভৰাই ইফালে সিফালে টনাটনি কৰা শুনা গৈছিল মানে হেমেলৰ ভনীয়েকে কি কৰিছে গোটেইবোৰ বস্তু ভৰাই আছে মানে যিহেতু তেওঁলোকে পিছদিনাখনে এই দেশ এৰি যাব লাগিব মানে ফ্ৰেন্সে কৈছে কাৰণ তেওঁলোকে পিছদিনাখনে এই দেশ এৰি যাব লাগিব সেইকাৰণে ভনীয়েকে বস্তুবোৰ ভৰাইছিল আৰু সেইবোৰৰ মাত তেওঁ মানে ফ্ৰেন্সহঁতে শুনিছিল আৰু ভাবিছিল তো এইখিনি এই পেৰাগ্ৰাফটোত কৈছে তো নেক্সট পেৰাগ্ৰাফটো কি আছে চোৱা but he had the courage to hear every lesson to the very last. After the writing, we had a lesson in history, and then the baby chanted their ba bi bi bo bo. কিন্তু তেওঁৰ প্ৰতিটো পাঠৰ শেষলৈকে শুনাৰ ধৈৰ্য আছিল লিখাৰ পিছত আমি এটা বুৰঞ্জীৰ পাঠ পঢ়িলোঁ মানে হিষ্ট্ৰীৰ পাঠ পঢ়িছিল আৰু তেতিয়াই কেঁচুৱাবোৰে বা বি বু বু এনেকৈ মানে শব্দ কৰিছিল কেঁচুৱাবোৰে সেইটো তেওঁ কৈছে Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands, spells the letter with them. তো কি কৈছা কোঠালিৰ পিছফালে বুঢ়া হৌজাৰে চশমাযোৰ পিন্ধি দুই মানে হাতেৰে আদি পাঠৰ কিতাপখন ধৰি আখৰবোৰ জোতা জোতাই পঢ়িছিল তো মানে ওল্ড হাউজাৰৰ কথাটো ইয়াত কৈছে তাৰপিছত ইউ কুড চি ডেট হিম টু ৱাজ ক্ৰাইং হিজ ভইচ ট্ৰেম্বলড উইথ ইমোশ্যন and it was so funny to hear him that we all wanted to laugh and cry তো কি চোৱা তুমি হয়তো মন কৰিছিলা তেওঁ কান্দিছিল আবেগত তেওঁৰ মাতটো কঁপিছিল আৰু শুনিবলৈ বৰ হাস্যকৰ হৈ পৰিছিল যে আমি সকলোৱে যেন একেলগে হাঁহিবনে কান্দিব মানে ঠিক কৰিব পৰা নাছিলোঁ মানে কি কৈছে চোৱা ওল্ড হাউজৰ এতিয়া জোতা জোতাই পঢ়িছিল তেওঁ কান্দিছিল মাতটো কঁপিছিল আৰু ইমান বুঢ়া মানুহজনে কান্দোতে তেওঁৰ মাতটো শুনিবলৈ মানে হাস্যকৰ হৈছিল মানে হাঁহি উঠা হৈছিল আৰু ফ্ৰেন্সে মানে ভাবি পোৱা নাছিল যে সিহঁতে কান্দিব না হাঁহিব তেওঁলোকৰ হাঁহি উঠিছিল আনফালে দুখো লাগিছিল তো ইয়াতে মানে ফ্ৰেন্সে সেইটো কথাই কৈছে হাউ ৱেল আই ৰিমেম্বাৰ ইট ডেট লাষ্ট লেচন তো শেষত ফ্ৰান্সে কৈছে মোৰ কিমান ভালদৰে এইবোৰ মনত আছে শেষ পাঠটোৰ বিষয়ে মানে শেষ পাঠটোৰ বিষয়ে কিমান মানে ফ্ৰেন্সে মানে মনত আছে সেইটো ক'লে মানে তেওঁৰ মনত আছে আৰু ফ্ৰেন্সৰ আৰু সেইবোৰ মানে স্মৃতি দোহাৰাই আছে এতিয়া তাকে কৈছে ফ্ৰেন্সে এতিয়া নেক্সট চোৱা all at once the church clock struck 12 then the angelus at the same moment the trumpets of the Prussians returning from drill sounded under our windows and hamel stood up very pale in his chair I never saw him look so tall কি কৈছে চোৱা সেই সময়ত গীৰ্জাৰ ঘড়ীত 12 বজাৰ সংকেত বাজিছিল মানে 12টা বাজিছিল আৰু দুপৰীয়াৰ প্ৰাৰ্থনা শুনা গৈছিল তাৰপিছত সেই একে সময়তে আমাৰ খিৰিকীৰ তলত কুচকাৱাজ কৰি থকা উভতি অহা প্ৰুছিয়ান চিপাহীবোৰক ঢাক ঢোলৰ শব্দও শুনা গৈছিল মানে প্ৰুছিয়ানসকলে যে ইয়াত ব্যায়াম কৰিছিল সেইবোৰ গোটেই উভতি আহিছিল তাকে তেওঁ কৈছে তাৰপিছত ম্লান মুখেৰে হেমেল নিজৰ চকীৰ ওপৰত থিয় হ'ল মানে বহুত দুখ লাগি কিনে হেমেলে থিয় হৈছিল তেওঁৰ চেহেৰাখনত আই নেভাৰ চ হিম লুক চ' টল আৰু তেওঁক মই কেতিয়াও ইমান ওখ দেখা নাছিলোঁ মানে সিদিনা অলপ বেছি ওখ দেখিছিল মানে সন্মানত চাগে মানে ইয়াতে ওখ মানে হাইটৰ কথা কোৱা নাছিল সন্মানৰ কথা কৈছে চাগে কিয়নো ফ্ৰেন্সে কেতিয়াও তেওঁক সন্মান কৰা নাছিল ভয়হে কৰিছিল এতিয়া ভাল পাই সন্মান কৰিছে তো তাৰ আকৌ সেইটো কথাই কৈছে তেতিয়া হেমেলে কি হৈছিল চোৱা মাই ফ্ৰেণ্ডছ ছেইড হিম আই but something shook him he could not go on তো এতিয়া হেমেলে কৈছিল বন্ধুসকল মই এনেকৈ কৈ কিনে তেওঁৰ মানে কি মাতটো বন্ধ হৈ গৈছিল দুখতে মানে যিহেতু যাব লাগিব ইমান দিন কাম কৰিলে এতিয়া যাব লাগিব তেওঁৰ ক'ব নোৱাৰিলে এইটোৱে ইয়াতে কৈছে যে তেওঁ আৰু ক'ব নোৱাৰিলে তাৰপিছত চোৱা then he turned to the blackboard took a piece of chalk and bearing on with all his might he wrote as large as he could তো কি কৈছে চোৱা তেওঁ কৈছিল যে তাৰপিছত তেওঁ কলা বৰ্ডখনৰ ওচৰলৈ গৈছিল ব্লেকবোৰ্ডৰ ওচৰত আৰু চক পেঞ্চিল এডালেৰে গাৰ সৰ্বশক্তি প্ৰয়োগ কৰি ডাঙৰকৈ লিখিছিল মানে তেওঁ পুৰা জোৰ দি লিখিছে আৰু বৰ্ডখনত কি লিখিছিল ভিভ লা ফ্ৰান্স তো এইটো আহে ভিভ লা ফ্ৰান্সৰ অৰ্থ কি তো ভিভ লা ফ্ৰান্সৰ অৰ্থ হৈছে ফ্ৰান্স দীৰ্ঘায়ু হওক মানে ফ্ৰান্স আৰু অধিক বছৰ জীয়ক তাকে কৈছিল ভিভ লা ফ্ৰান্স
তাৰপিছত চোৱা দেন হি ষ্টপড এণ্ড লাৰ্ণ হিজ হেড এগেইনষ্ট দ্য ৱাল। তাৰপিছত তেওঁ ৰৈ গ'ল আৰু বেৰত মূৰটো আওজোৱাই মুখেৰে এটা শব্দ নকৰি মানে ইংগিত দিছিল আৰু এণ্ড উইদাউট এ ৱৰ্ড হি মেড এ গেচিউৰ টুৱাৰ্ডছ উইথ হিজ হেণ্ড, মানে এটা ইংগিত দিছিল মানে হাতেৰে বেৰত মূৰটো আওজোৱাই কি ইংগিত দিছিল, স্কুল ইজ ডিছমিছড ইউ মে গ', যে পঢ়াশালী এতিয়া ছুটি হ'ল তোমালোকে যাব পাৰা। তো ইয়াতে মানে hamel এইটোৱে কৈছে যে এতিয়া পঢ়াশালী ছুটি হ'ল তোমালোকে যাব পাৰা, সেইটো কথা ইয়াতে মানে hamel কৈছিল। তো লেচনটোত এইখিনিয়ে আছিল। তো ইয়াৰ পৰা এই লেচনটোৰ জৰিয়তে কি শিকাব বিচাৰিছে তোমালোকে চোৱা যে আজিৰ কামটো আজিয়ে কৰিব লাগে, কালিলৈ মানে পেলাই থৈ দিব নালাগে, সেইটো ইয়াত কৈছে। সেইটোৱে ইয়াৰ অৰ্থ এই মানে লাষ্ট লেচনটোৰ, সেইকাৰণে প্ৰথমতে তোমালোক এইটো দিছে যাতে তোমালোকে বুজি পোৱা। আৰু ইয়াতে ফ্ৰেন্সৰ কথা ক'লে বা ফ্ৰেন্সৰ কেৰেক্টাৰটোৰ কথা আহে, hamel কথা আহে ইয়াৰ পৰা 5 নম্বৰ হিচাপত, এইবোৰে ইয়াৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন, সেইবোৰ মই সকলো দিবলৈ এতিয়া চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত লৈ আহিম। তোমালোক যদি নোটছ লাগে মোক কমেণ্টত জনাবা। hamel কেৰেক্টাৰ 5 নম্বৰৰ কাৰণে ইয়াৰ পৰা আহিয়ে থাকে, ফ্ৰেন্সৰ কেৰেক্টাৰ আহে আৰু কি আনইউজুৱেল আছিল সিদিনা লাষ্ট ডেৰ দিনা সেইটো আহি থাকে। তো সকলোবোৰ মই লৈ আহিম, তোমালোকে বাছ মোক কমেণ্টত জনাই দিবা। তো এইখিনি আছিল এই চেপ্টাৰটোৰ পৰা, তোমালোকে বুজি পালানে মোক কমেণ্টত জনাবা। ভিডিঅ'টো এইখিনি আছিল, যদি তোমালোকে ভিডিঅ'টো ভাল পালা প্লিজ এটা লাইক কৰি দিবা, কমেণ্টত জনাবা আৰু কি চেপ্টাৰৰ লাগে। ইয়াৰ পিছতো ভিডিঅ'বোৰ আহি থাকিব, তোমালোকে বাছ ভালদৰে পঢ়ি যোৱা, এটা ভাল মাৰ্ক পোৱা মই সেয়ে বিচাৰোঁ। আৰু তোমালোকে জড়িত হৈ থাকিবা চেনেলটোৰ লগত, আৰু চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি থৈ দিবা। আজিলৈ এইখিনি আছিল, ধন্যবাদ।